হেল্ল' ফ্ৰেণ্ডছ তই আজি আমি আপোনালোকৰ ডিছকাছ কৰিম এছ এছ চি জি ডিৰ কাৰণে আপুনি কাৰেণ্ট এফেয়াৰ্ছ ক'ৰ পৰা পঢ়িব চাওক আপোনালোকে নিশ্চয় জানে এছ এছ চি জি ডি চাৰিটা পাৰ্টৰ পৰা এক্সামত কুৱেশ্যন আহে তাৰে ভিতৰত ৰিজ ৰিজনিং মেথছ আৰু ইংলিছ গ্ৰামাৰ আৰু হিন্দী গ্ৰামাৰ আৰু এটা হৈছে জেনেৰেল এৱেৰনেছ ত' জেনেৰেল এৱেৰনেছত আপোনাৰ বহুকেইটা পাৰ্ট পৰে যেনেকুৱা ইণ্ডিয়ান ইকনমি ইণ্ডিয়ান হিষ্টৰী ইণ্ডিয়ান পলিটিক ইণ্ডিয়ান জিঅ্ৰাফী আৰু তাৰ মাজতে কাৰেণ্ট এফেয়াৰ এখন পাৰ্টছ ত' এতিয়া মই এইটো ডিছকাছ কৰিম যে আপোনালোকে কাৰেণ্ট এফেয়াৰ ক'ৰ পৰা পঢ়িব আৰু য'ৰ পৰা পঢ়িলে আপোনাৰ এক্সামতে কমেণ্ট পঢ়িব আৰু আপোনালোকৰ সেইটো চেনেল বেষ্ট হ'ব ত' মই আজি আপোনালোক সেইটো চেনেলে ৰিকমেণ্ড কৰিম আপুনি যিটোৰ পৰা পঢ়িলে নিশ্চয় এটা ভাল ফলাফল আশা কৰিব ঠিক আছে ত' আপুনি যদি চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেলেগেনটো প্ৰেছ কৰি দিব তো চাওক মই আপোনাক ট'টেল দুটা চেনেল ৰিক'মেণ্ড কৰিম আৰু দুয়োটাই বেষ্ট হয় আপোনালোকে যদি নিজে ৰিভিউ কৰে তেতিয়া নিজে গম পাব কিন্তু চাওক আপোনাৰ ইউটিউব চেনেলত বহুত ধৰণৰ আপোনাৰ ইউটিউব চেনেল আছে আৰু বহুত ধৰণৰ ইউটিউব পাই যাব চেনেল পাই যাব কিন্তু মই তাৰে পৰা জাষ্ট দুটা চেনেল ৰিকমেণ্ড কৰিম আৰু যিটো সকলোতকৈ বেষ্ট হয় আপুনি যদি এবাৰ পৰি চায় তেতিয়া আপুনি নিশ্চয় গম পাব ত' মই প্ৰথমটো চেনেল আপোনাক ৰিক'মেণ্ড কৰিম तो सरकारी जब न्यूज তো ইয়াতে মিনিমাম আপোনাৰ থ্ৰী মিলিয়ন এভাভ ছাবস্ক্ৰাইবাৰ আছে য'ত আপোনাৰ ইয়াতে খালী অনলি আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ আপোনাক ডেইলি আপডেট দিয়ে আৰু যিটো ছাৰ আছে সেইটো ছাৰৰ নাম হৈছে চন্ময় প্ৰকাশ আৰু ইমান ধুনীয়াকৈ বুজাই দিয়ে আপুনি যদি এবাৰ ভিডিঅ'টো চাই আপুনি চাব তেতিয়া গম পাই যাব যে কিমান ধুনীয়াকৈ শিকায় আৰু মই নিজে মানে আগতে যেতিয়া কাৰণ এইবাৰ চাইছোঁ তো তেতিয়া মই নিজে গম পাইছোঁ যে কিমান ধুনীয়া কঢ়িকায় আপুনি যদি এবাৰ এদিন ক্লাছ লয় তেতিয়া আপুনি নিশ্চয় গম পাব যে কিমান ধুনীয়া কঢ়িকায় চ' মই আপোনাক প্ৰথমটো ৰিক'মেণ্ড কৰিলোঁ আপুনি চৰকাৰী জব ডিউজৰ পৰা আপুনি কাৰেণ্ট এফেয়াৰ্চটো চাব হাণ্ড্ৰেড পাৰ্চেণ্ট আপুনি একজামত কুৱেশ্যনত ক্ৰিক কৰিব পাৰিব আৰু একজামত কমলো পঢ়িব চ' বহুত এটা ধুনীয়া এটা চেনেল হয় আপুনি ইয়াৰ পৰা কাৰেণ্ট এফেয়াৰ্চ পঢ়িব পাৰে ঠিক আছে ত' নেক্সট মই আৰু এটা চেনেল ৰিক'মেণ্ড কৰিম সেইটো হৈছে ৰ'জগাৰ উইথ অংকিত ত' ৰোজগাৰ উইথ অংকিত য'ত আপোনাৰ ফ'ৰ মিলিয়নৰ এভাভ ছাবস্ক্ৰাইবাৰ আছে আৰু যিটো এটা বেষ্ট এটা চেনেল হয় য'ৰ পৰা আপুনি কারেন্ট অ্যাফেয়ার্স পড়ি পারে ইয়াতে কারেন্ট অ্যাফেয়ার্স কোনে ক্লাস করে সানবীর নাম এজ সার এজন আছে তো যদি অলরেডি সি জিএল আপনার চাকরি করে আছে তো তোর বহুতো তে আপনি যদি স্যারজনে একটা ক্লাস লয় নিশ্চয় গম পাব যে কিমান ধুনিয়া করে কারেন্ট অ্যাফেয়ার্স ক্লাস করে আর সারে কি করে আপনার যিকোনো পঢ়া আপোনাৰ ক্লাছতে আপোনাৰ মনত কৰি দিবৰ কাৰণে চেষ্টা কৰে যদি আপোনাৰ আজি পঢ়িছে সেইটোও আপোনাৰ নেক্সট ক্লাছত ৰিভিজন কৰিব একমাহ আগতটো ৰিভিজন কৰিব তাৰপিছতো ৰিভিজন কৰিব একমাহতো ৰিভিজন কৰে এক বছৰতটো ৰিভিজন কৰে তো আপোনাক মানে এনেকুৱা কৰি ক্লাছ কৰা শিকাই দিব যে আপুনি কোনোদিন কাৰেণ্ট এফেয়াৰ্চ পাহৰিবই নোৱাৰে চ' ইমান এটা ধুনীয়া চেনেল আপুনি তাৰে পৰা কাৰেণ্ট এফেয়াৰ্ছ নিজে পঢ়িব পাৰে মই নিজে পঢ়িছিলোঁ মই নিজে জানো সেইকাৰণে মই আপোনাক ৰিকমেণ্ড কৰিছোঁ মই আৰু বহুতো কাৰেণ্ট এফেয়াৰ্চ চেনেল ৰিভিউ কৰিছোঁ য'ৰ পৰা মই এইটো সকলোতকৈ বেষ্ট আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ মই এই দুটা চেনেল বেষ্ট পাইছোঁ য'ত মানে আপোনাৰ শিকোৱা কোৱালিটি আৰু কেপাচিটিটো সকলোতকৈ বেষ্ট হয় যেনেকুৱাতো আৰু বহুত চেনেল আছে মই সেইকাৰণে ৰিকমেণ্ড কৰা নাই হয়তো সকলোৱে জানে যে বহুতে হয়তো পঢ়ি আছে বেলেগ বেলেগ চেনেলৰ পৰা কিন্তু পঢ়াৰ কোনো কথা নাই ত' মই জাষ্ট সেইটোৱে মই আপোনাক ৰিকমেণ্ড কৰিছোঁ যে আপুনি ক'ৰ পৰা পঢ়িলে আপুনি ভাল এটা মাৰ্ক স্ক'ৰিং কৰিব পাৰিব সেইকাৰণে মই এই দুটা চেনেল আপোনাক ৰিক'মেণ্ড কৰিছোঁ কিন্তু মই বেলেগ চেনেল আপোনাক ৰিকমেণ্ড কৰা নাই ত' আপুনি যদি কি এক কাম কৰক যে এই দুটাৰ ভিতৰত আপুনি যিকোনো এটা চেনেল ৰিক'মেণ্ড কৰক মানে এটা চেনেল আপুনি পঢ়ক মই জাষ্ট মই দুটা আপোনাক চেনেল এইকাৰণে দিছোঁ আপুনি যাতে যিকোনো দুটা মাষ্টাৰৰ পৰা এটা মাষ্টাৰৰ আপোনাৰ এটা পঢ়া ভাল লাগিব তো আপোনাৰ যোনটো টিচাৰৰ পঢ়াটো ভাল লাগেই তো আপুনি সেইটোৰ পৰা আপুনি কাৰেণ্ট এফেয়াৰ্চ লোৱাটো আৰম্ভ কৰক কিন্তু আপুনি দুয়োটাৰ পৰা কাৰেণ্ট এফেয়াৰ্চ পঢ়াৰ কাৰণে কোনো প্ৰয়োজন নাই যাতে আপুনি দুইটা যিকোনো এজন ব্যক্তিৰ পৰা আপুনি কাৰেণ্ট এফেয়াৰ্চ পঢ়ক আৰু আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট একজামত একজাম ক্ৰেক কৰিবই কৰি জান কোশ্চেন থাকে কোশ্চেন আপনার কারেন্ট এফেয়ার্স থাকে সো আপনাদের কারেন্ট এফেয়ার্স পঢ়াটো ইমানে জরুরি যে আপনি চাবই লাগবে যদি আপনি এক্সাম ক্রেক বিচাৰে ঠিক আছে তো সন্ময় প্রকাশ বা সন্বিার পর আপনি কারেন্ট এফেয়ার্স পঢ়িব পাৰে ত' আজিৰ এইটো ভিডিঅ' ডিটেইলছত মই আপোনালোকক জনালোঁ যদি আপোনালোকে চেনেলটোত প্ৰথমবাৰ বাবে ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকানটো প্ৰেছ কৰি দিব পাৰিলে আপোনাৰ বন্ধুসকলৰ ওচৰত শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে গম পায় যে কাৰেণ্ট এফেয়াৰ্ছ এছ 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 জি ডিৰ কাৰণে ক'ৰ পৰা পৰিলে বেষ্ট হ'ব ঠিক আছে আৰু যদি আপুনি এতিয়াও আমাৰ টেলিগ্ৰামত জইন হোৱা নাই টেলিগ্ৰামত জইন ল'ব জইন হৈ ল'ব তাৰ লগতে ফেচবুক পেজটোও যদি লাইক কৰা নাই ফেচবুক পেজটো লাইক কৰি দিব তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ইয়াতে সমাপ্ত কৰোঁ